নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চামহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত ডাঙৰ বিপদ। ৰাজ্যৰ এখনৰ পাছত আন এখন থানাত দাখিল কৰা হৈছে এজাহাৰ। এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মাজুলীত দাখিল কৰা হৈছে এজাহাৰ। বিপদত পৰিব নেকি হিমন্ত বিশ্ব শৰ্মা? হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে পুনৰ দাখিল কৰা হৈছে এজাহাৰ। এইবাৰ মাজুলীত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ। গড়মূৰ সদৰ থানাত এজাহাৰ দাখিল মাজুলী জিলা কংগ্ৰেছ আৰু যুৱ কংগ্ৰেছৰ। উল্লেখযোগ্য যে কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীৰ বাসগৃহ সন্দৰ্ভত সাম্প্ৰদায়িক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। পৰৱৰ্তী খবৰ, এ পি এছ চি কেলেংকাৰীক লৈ হঠাৎ তৎপৰ হৈ পৰিছে অসম চৰকাৰ। এ পি এছ চিৰ নিযুক্তি কেলেংকাৰী তদন্তৰ বাবে এছ আই টি গঠনৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এগৰাকী উচ্চপদস্থ আই পি এছ বিষয়াৰ নেতৃত্বত গঠন কৰা হ'ব এছ আই টি। এ পি এছ চিৰ নিযুক্তি কেলেংকাৰী তদন্তৰ বাবে এছ আই টি গঠনৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিছে এছ আই টি গঠনৰ নিৰ্দেশ। এগৰাকী উচ্চপদস্থ আই পি এছ বিষয়াৰ নেতৃত্বত গঠন কৰা হ'ব এছ আই টি। আদালতত এই কথা জানিবলৈ দিয়ে চৰকাৰী অধিবক্তাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ, এছ আই টিয়ে 6 মাহৰ ভিতৰত দাখিল কৰিব লাগিব বিস্তৃত প্ৰতিবেদন। পৰৱৰ্তী খবৰ, প্ৰকাশ পালে চূড়ান্ত ভোটাৰ তালিকা। ৰাজ্যিক নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে এই চূড়ান্ত ভোটাৰ তালিকা। প্ৰকাশ পালে চূড়ান্ত ভোটাৰ তালিকা। পঞ্চায়ত পুনৰ গঠনৰ পূৰ্বে প্ৰকাশ পোৱা এই চূড়ান্ত ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হৈছে 1,78,127গৰাকী ভোটাৰৰ নাম। উল্লেখযোগ্য যে ৰাজ্যিক নিৰ্বাচন আয়োগে প্ৰকাশ কৰা এই চূড়ান্ত ভোটাৰ তালিকাত সন্নিৱিষ্ট হৈছে 89,86,963গৰাকী পুৰুষ ভোটাৰৰ নাম আৰু 88,12,885গৰাকী মহিলা ভোটাৰৰ নাম। ইয়াৰ উপৰি এই চূড়ান্ত ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হৈছে 279গৰাকী তৃতীয় লিংগৰ ভোটাৰৰ নাম। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, কোভিড মহামাৰীৰ ফলত ৰাজ্যত বৃদ্ধি পাইছে হৃদৰোগীৰ সংখ্যা। কোভিডৰ সময়ত হৃদৰোগত আক্ৰান্ত হোৱা লোকসকলৰ বাবে অসম চৰকাৰে আগবঢ়াইছে কেইবাটাও সতৰ্কবাণী। তেওঁলোকে কিছুমান কাম কৰিব নোৱাৰিব, কি কি কাম কৰিব পাৰিব আৰু কি কি কাম কৰিব নোৱাৰিব চাওঁ আহক। কোভিড সংক্ৰমণৰ সময়ত বহু লোক হৃদৰোগত আক্ৰান্ত হৈছিল। অসম চৰকাৰে কোভিডৰ বাবে হৃদৰোগত আক্ৰান্ত লোকসকলক স্বাস্থ্যৰ যতন ল'বলৈ কৈছে। অপ্ৰয়োজনীয়ভাৱে ঘৰৰ পৰা বাহিৰলৈ ওলোৱাৰ পৰা বিৰত থাকক সেইসকল লোক। মানসিক চাপ আৰু ভাগৰ এৰাই চলিবলৈ পৰামৰ্শ দিয়া হৈছে আৰু পৰ্যাপ্ত পৰিমাণৰ নিদ্ৰা গ্ৰহণ কৰক কোভিডৰ বাবে হৃদৰোগত আক্ৰান্ত হোৱা লোকসকলে। কোভিড সংক্ৰান্তীয় বাতৰিত অতিমাত্ৰা মনোযোগ নিদিব, ভুলত নিচাযুক্ত দ্ৰব্য গ্ৰহণ নকৰিব আৰু ঘৰতে থাকি 150 মিনিট মধ্যম গতিত ব্যায়াম কৰক এসপ্তাহত অতি কমেও, অথবা 75 মিনিট তীব্ৰ গতিত ব্যায়াম কৰক এসপ্তাহত আৰু নিয়মীয়া ধ্যান আৰু চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰক। লগতে নিয়মীয়াকৈ আহাৰ গ্ৰহণ কৰাটো অতি প্ৰয়োজনীয়, নহ'লে কিন্তু সেইসকলক ভয়ংকৰ বিপদত পৰাৰ সম্ভাৱনা আছে। এই সতৰ্কবাণী শুনাইছে অসম চৰকাৰে। পৰৱৰ্তী খবৰ, পৃথক বৰাক লেণ্ডৰ দাবী তুলি এইবাৰ হিমন্ত চৰকাৰক 7 দিনৰ সময়সীমা বান্ধি দিলে বিতৰ্কিত বাঙালী নেতা প্ৰদীপ দত্ত ৰয়ে। তেওঁ এই সন্দৰ্ভত মন্তব্য কৰি কয় যে হয় আমাৰ দাবী মানি লওক, নহ'লে প্ৰতিবাদৰ সন্মুখীন হ'বলৈ সাজু থাকক অসম চৰকাৰ। হিমন্ত চৰকাৰক এইবাৰ 7 দিনৰ সময়সীমা বান্ধি দিলে বিতৰ্কিত বাঙালী নেতা প্ৰদীপ দত্ত ৰয়ে। তেওঁ এই সন্দৰ্ভত মন্তব্য কৰি কয় যে হয় আমাৰ দাবী মানি লওক, নহ'লে প্ৰতিবাদৰ সন্মুখীন হ'বলৈ সাজু থাকক। চৰকাৰে আমাৰ দাবী পূৰণ কৰিব নোৱাৰিলে আমি অসমৰ লগত নাথাকোঁ,
এই হুংকার প্রদীপ দত্ত রয়ের। তেও লগতে কয় যে সরকারে আমার দাবি পূরণ করক, কিন্তু সরকারে আমাক পাত্তাই নিদিয়ে। আমার উপর অত্যাচার চলি আছে, আমি সকল সা সুবিধার বঞ্চিত হয়ে আছো। আমি হাইকোর্টত যাম, সুপ্রিম কোর্টত যাম, 10,000 মানুষ লগত লৈ আমি প্রতিবাদ সাব্যস্ত করিম। বরাকল্যান্ডর দাবিত আমি প্রতিবাদ করিম। 144 ধারা জারি করে আমাক বন্দী করে 144 ধারা জারি করে আমাক বন্দী করে থাকছে সরকারে। পৃথক বরাকল্যান্ডর সমর্থনত বিজেপি, কংগ্রেস আদি সকল দলের নেতার সমর্থন আছে, কিন্তু মুকলিক ওলাই আহিব পড়া নাই। পুনের এইদরে অসম বিরোধী মন্তব্য করে বিতর্কিত বাঙালি নেতা প্রদীপ দত্ত রয়ে। পরবর্তী খবর, শীঘ্রই অসম বিজেপি আর অগপত তীব্র খহনি আরম্ভ হব, আর রাহুল গান্ধীর উপস্থিতিত কেবাজনো বিয়াগুম নেতায় যোগদান করব কংগ্রেসত। আজি এই কথা ঘোষণা করেছে অসম প্রদেশ কংগ্রেস কমিটিয়ে। রাহুল গান্ধীর উপস্থিতিত বিজেপি আর অগপর বহু নেতায় যোগদান করব কংগ্রেসত। নভেম্বর মাহত লোকসভা বিধানসভাত প্রতিদ্বন্দ্বিতা করা প্রার্থী কংগ্রেসলে আহিব। অহা 11 অক্টোবরত বহু সংখ্যক বিজেপি আর মিত্র দলের নেতা কংগ্রেসত যোগদান করব। রাহুল গান্ধী আর মল্লিকার্জুন খার্গের সন্মুখতে কংগ্রেসী পোশাক পিন্ধিব বিজেপির শক্তিশালী নেতাই। বিজেপি অগপনেতাক আদরিবলে বিশেষ আয়োজন চলিছে অসম প্রদেশ কংগ্রেস কমিটির। অসমত হিংসার বিপরীতে প্রেমর দোকান খুলিম বলে মন্তব্য করেছিল রাহুল গান্ধীয়ে, আর তারপিছতে তৎপর হয়ে পড়েছিল অসম প্রদেশ কংগ্রেস কমিটি। আর মাত্র কিছুদিন পিছতেই বিজেপি আর অগপরপর কেবাজনো বাঘা বাঘা নেতায় যোগদান করব কংগ্রেস দলত। আজি এই কথা জানাইছে এপিসিসির সভাপতি ভূপেন বরাই। পরবর্তী খবর, মদিনা মসজিদত ভয়ঙ্কর বোমা বিস্ফোরণ। মিলাদুন নবী আয়োজনের সময়তে মসজিদত ভয়ঙ্কর বিস্ফোরণ, আর এই বিস্ফোরণের ফলত 53 জনক লোকের মৃত্যু হয়েছে। মৃতকর সংখ্যা আরো বৃদ্ধি পার সম্ভাবনা আছে। ভয়ঙ্কর বিস্ফোরণত কপি উঠিল মদিনা মসজিদ, আর এই বিস্ফোরণত 53 জনক লোকের মৃত্যু হয়েছে। মিলাদুন নবী আয়োজনের মাজতেই এই শিহরণকারী ঘটনা সংঘটিত হয়েছে। নিহতর ভিতরত এজন আরক্ষীও আছে, আর এই বিস্ফোরণের ফলত 100 জনের অধিক লোক আহত হয়েছে। আহত সকলক ততাতৈয়াকৈ ভর্তি করা হয়েছে হাসপাতালত, লগতে বৃদ্ধি পাব পারে নিহত লোকের সংখ্যা। পাকিস্তানের বেলুচিস্তানত সংঘটিত হয়েছে এই ভয়ানক ঘটনা। পরবর্তী খবর, জেব খালি হয়েছে দেশের জনতার। ভারতীয় রিজার্ভ ব্যাঙ্কের প্রতিবেদনত প্রকাশ পাইছে এই উদ্বেগজনক তথ্য। বিগত 5 দশকর ভিতরত বর্তমান নিম্নগামী হয়েছে সঞ্চয়ের হার। ভারতীয় রিজার্ভ ব্যাঙ্কে প্রকাশ করা শেহতীয়া প্রতিবেদন মতে 2022-23 বর্ষত দেশের মুঠ ঘরুয়া সঞ্চয় জিডিপির 5.1% কমিছে। বিগত বর্ষত ঘরুয়া সঞ্চয়ের পরিমাণ আছিল 7.2%। প্রতিবেদন মতে 1976-77 চনের দেশের ঘরুয়া সঞ্চয়ের হার কেতিয়াও ইমান নিম্নগামী হওয়া নাছিল। ভারতীয় রিজার্ভ ব্যাঙ্কের প্রতিবেদন মতে যা বিত্তীয় বর্ষত দেশের মুঠ ঘরুয়া সঞ্চয় জিডিপির 5.1% কমি আহে। যা 5 দশকর ভিতরত এই হার সর্বনিম্ন। বিত্ত মন্ত্রালয়ের একাংশ বিষয়ে এই সন্দর্ভত আশঙ্কা ব্যক্ত করেছে। চলিত বিত্তীয় বর্ষত পরিয়ালবর মুঠ সঞ্চয় আর অধিক হ্রাস পার সম্ভাবনা আছে। ইফালে মোদী সরকারের বিত্ত মন্ত্রালয়ে এই সন্দর্ভত চিন্তার কোনো কারণ নাই বলে উল্লেখ করেছে। দেশের এই সঞ্চয় জিডিপির 4% হ্রাস পার সম্ভাবনা আছে। ইফালে ইয়ার বিপরীতে দেশের ঘরুয়া ঋণের বোঝা জিডিপির 37.6% উপনীত হয়েছে। এইটো আগের বছরের 37.9% বৃদ্ধি পাইছে। ঋণের বোঝা এই বছর 5.8% বৃদ্ধি পাইছে। স্বাধীনতার পিছত কেবল এবারহে পরিয়ালটির ঋণের বোঝা ইমান দ্রুতগতিত বৃদ্ধি পাইছিল, সেয়া আছিল 2006-07 চনত। বিশেষজ্ঞসকলের মতে এই পরিসংখ্যার অর্থ হয়েছে পরিয়ালবর গড় সঞ্চয়ের পরিমাণ কমিছে, ইয়ার বিপরীতে বৃদ্ধি পাইছে অধিক ধার লওয়া মানুষের সংখ্যা। এয়া মোদীর শাসনকালত সৃষ্টি হওয়া দেশের অর্থনীতির দুরবস্থা বলে অভিযোগ উত্থাপন করেছে বিরোধীয়ে। কোভিডর পাছত কমিছে মানুষের উপার্জন,
সেয়েহে কমিছে সঞ্চয়ৰ পৰিমাণ। বিশেষকৈ মূল্যবৃদ্ধি আৰু ব্যয়ৰ চাপৰ বাবে বৃদ্ধি পাইছে ঋণৰ পৰিমাণ। বিত্ত মন্ত্ৰালয়ে পিছত এটা বিবৃতি জাৰি কৰি দাবী কৰিছিল, বিত্ত মন্ত্ৰালয়ৰ মতে বাস্তৱত যদি উপাৰ্জন বৃদ্ধি নহয়, সঞ্চয় আৰু ঋণ হ্ৰাস কৰি ব্যয় কৰাৰ প্ৰৱণতা অব্যাহত থাকিব দেশৰ সাধাৰণ জনতাৰ। বিত্ত মন্ত্ৰালয়ৰ এগৰাকী জ্যেষ্ঠ বিষয়াৰ মতে দেশৰ প্ৰায় 40 কোটি পৰিয়ালক প্ৰায় 3টা গোটত বিভক্ত কৰিব পাৰি। ধনী, দৰিদ্ৰ আৰু মধ্যবিত্ত। দৰিদ্ৰ লোকসকলে উপাৰ্জনৰ 90% ধন ব্যয় কৰে। ইফালে ধনীসকলে তেওঁলোকৰ উপাৰ্জনৰ যথেষ্ট সংখ্যক ধন ৰাহি কৰে, যদিও আমাৰ দেশত ধনী লোকৰ সংখ্যা যথেষ্ট কম। দেশৰ মুঠ সঞ্চয়লৈ সৰ্বাধিক অৰিহণা আগবঢ়াই মধ্যবিত্ত পৰিয়ালবোৰে। মধ্যবিত্ত শ্ৰেণীয়ে উপাৰ্জনৰ 30-50% ধন ৰাহি কৰিবলৈ যত্ন কৰে। আৰু একে সময়তে মধ্যবিত্ত পৰিয়ালসমূহে ইলেক্ট্ৰনিক সামগ্ৰী, ঘৰ, গাড়ী, কম্পিউটাৰ, লেপটপ, স্মাৰ্টফোন, এয়াৰ কণ্ডিচনাৰ আদি ক্ৰয় কৰিবলৈ ধন ৰাহি কৰে। দেশত ঘৰুৱা সঞ্চয়ৰ এটা অংশ ঘৰ, গাড়ী বা ইলেক্ট্ৰনিক সামগ্ৰী ক্ৰয় কৰাত ব্যয় কৰা হয়। কিন্তু ইয়াক বাদ দিলেও কমিছে দেশৰ ঘৰুৱা সঞ্চয়। পৰিয়ালবোৰৰ মাজত সঞ্চয়ৰ হাৰ কমিছে আৰু পৰিয়ালবোৰে ধাৰ লৈ ব্যয়বহুল সামগ্ৰী ক্ৰয় কৰিছে। এই প্ৰৱণতা অব্যাহত থকাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰিও কোভিডৰ পাছত পৰিয়ালবোৰৰ উপাৰ্জন যথেষ্ট কমিছে। পৰৱৰ্তী বিত্তীয় বৰ্ষতো দেশৰ সঞ্চয়ৰ হাৰ 4% হ্ৰাস পোৱাৰ সম্ভাৱনা আছে। 2021-22 বৰ্ষত পৰিয়ালসমূহৰ মুঠ সঞ্চয় আছিল 16.96 লাখ কোটি টকা আৰু 2022-23 বৰ্ষত সঞ্চয়ৰ পৰিমাণ 13.76 লাখ কোটি টকালৈ হ্ৰাস পাইছে। এই তথ্য প্ৰকাশ পাইছে ভাৰতীয় ৰিজাৰ্ভ বেংক চমুকৈ RBIৰ প্ৰতিবেদনত।